নতুন এটা ব্লগলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি মই মোৰ ঘৰতে জলকীয়া ৰুই তাৰ পৰাই যিখিনি ফচল পালোঁ তাৰে মই এয়া আচাৰ অলপ বনাইছিলোঁ এয়া চাওকচোন মই কেনেদৰে প্ৰথমতে জলকীয়া পুলিখিনি ৰুই ল'লোঁ মই দুখিত কাৰণ মই জলকীয়া গুটিখিনি পচাওঁতে যিটো ভিডিঅ' কৰিছিলোঁ সেইটো মই ৰাখিব নোৱাৰিলোঁ এয়া মই এয়া পুলিখিনি যেতিয়া এইটো পৰ্যায় পালে মই এনেদৰেই উঠাই এটা এটাকৈ টাবত ৰুই দিলোঁ মই অকল টাবতেই নহয় ঘৰৰ বিৰালিতো কিছুমান জলকীয়া পুলি ৰুই দিছিলোঁ মই এনেদৰেই জলকীয়া পুলিখিনি ৰুই উঠি গছত পানী দিলোঁ মই নিজৰ ঘৰতেই এনেদৰে জলকীয়াখিনি ৰুই মোৰ অভাৱ পূৰণ কৰোঁ বজাৰৰ পৰা যিখিনি জলকীয়া আমি আনো সদায় অপণত আৰু কিবা ভাল নালাগে খাই গতিকে মই ঘৰতেই এনেদৰে ৰুই মোৰ অভাৱখিনি পূৰণ কৰোঁ জলকীয়া যদিও বৰ প্ৰয়োজন নহয় কিন্তু যিকোনো আঞ্জাতে এটা দুটা নিদিলে দেখোন ভালেই নালাগে গতিকে মই এনেদৰেই জলকীয়াখিনি প্ৰয়োজন পূৰণ কৰোঁ এয়া জলকীয়াখিনি এনেদৰে ঘৰতে ৰুই মই এয়া চাওক একমাহমানৰ পাছতে এনেদৰে ফুল ফুলিবলৈ আৰম্ভ কৰিলে আৰু প্ৰায় তিনি মাহমানত মোৰ গোটেই গছখিনি ফলে ফুলে ভৰপূৰ হৈ গ'ল গতিকে এয়া চাওকচোন মই টাবত দিছিলোঁ এনেদৰেই মই হেঙিং টাবতো দিছিলোঁ মাটিৰ টাবতো দিছিলোঁ আৰু তাৰ লগতে মোৰ এয়া ভোট জলকীয়া এজোপাও হৈছিলে এয়া চাওকচোন ইমান ভাল লাগে ইমান সতেজ আৰু সেউজীয়া ৰঙা জলকীয়াবিলাক নিশ্চয় মন কৰিছে এনেদৰেই মই জলকীয়াখিনিৰ পৰা উৎপন্ন আৰু সেউজীয়া এতিয়া মই এয়া ছোৱালীৰ ফটুৱাই এয়া জলকীয়াখিনি মই চিঙাইছোঁ সিহঁতকো এইবিলাক কামত লগাই দিওঁ কাৰণ তেতিয়াহে সিহঁতে এইবিলাকৰ মূল্য বুজি পায় ঘৰতে ৰুলে কিমান তাজা বস্তু খাব পাৰি সেয়া মই জলকীয়াখিনি ছিঙি আনি দিলে ছোৱালীয়ে আৰু মই এয়া ধুই পখালি প্ৰথমতে এনেদৰেই এটা ফুটা কেৰাহীত ৰ'দাই ল'লোঁ এতিয়া মই এখন কেচিৰে এনেদৰে টুকুৰা কৰি ল'ম এনেদৰে টুকুৰা কৰি ল'লে তাৰ ভিতৰত মছলাখিনি সোমাই যায় লগতে দুটামান গোট জলকীয়াও দি দিছোঁ মই এই জলকীয়া গছখিনি ৰুবলৈ যিখিনি মাটি প্ৰস্তুত কৰিছিলোঁ তাত মই ঘৰত খোৱা যিবিলাক পাচলি তাৰ পেলনীয়া অংশ পচাই পেলাই মই সাৰ প্ৰস্তুত কৰি দিছিলোঁ এতিয়া মই এয়া চাওক অলপ সৰিয়হ লৈছোঁ মই সৰিয়হ বগাই লৈছোঁ প্ৰথমতে মিক্সিত অলপ আধা গুড়া কৰি ল'লোঁ এয়া এতিয়া এখন পাইপেনত অলপ সৰিয়হৰ তেল দি ল'লোঁ দি লৈ এয়া তাতে মই নিমখ অলপ দি দিছোঁ হালধি অলপ দিছোঁ আন্দাজতে কাশ্মীৰ জলকীয়া গুড়ি দি এনেদৰে মই লৰাই ল'লোঁ আপোনালোকে তেলখিনি গৰম হোৱাৰ পাছত গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিব তাৰ পাছত এইখিনি বস্তু যোগ কৰি দিব গৰম তেলত দিয়া প্ৰয়োজন নাই গোটেইখিনি বস্তু দিয়াৰ পাছত এনেদৰে মিহলি কৰি মই এয়া হোৱাইট ভিনেগাৰ পাঁচ চামুচ দিলোঁ দি এনেদৰে লৰাই মেলি এয়া অলপ নহৰু মই সৰু সৰুকৈ কুটি দিছোঁ নহৰুৰ গোন্ধটো বৰ ভাল লাগে গতিকে মই অলপ নহৰু দিলোঁ এনেদৰে জলকীয়াৰ মিশ্ৰণটো মই প্ৰস্তুত কৰি লৈ এটা ভালকৈ ধুই শুকাই লোৱা বটলত এনেদৰেই মই সংৰক্ষণ কৰিম আপোনালোকে ইচ্ছা কৰিলে তেল অলপ গৰম কৰি ঠাণ্ডা হোৱাৰ পাছত বটলৰ ওপৰ অংশ উঠিব পাৰে আৰু নাইবা এনেদৰে ভিনেগাৰ অলপ ঢালি ঢাকন বন্ধ কৰি পাঁচ ছয়দিনমানৰ পাছত যেতিয়া এই জলকীয়াখিনিৰ মাজত মছলা আৰু তেল ভিনেগাৰ সোমাই পৰিব তেতিয়া আচাৰ খাবৰ কাৰণে উপযোগী হ'ব ৰুটি পোলাও আদিৰ লগত পৰিৱেশন কৰিব পাৰিব আজিলৈ আহোঁ ধন্যবাদ